নিচিহ্ন হোৱাৰ দিশে কামপুৰৰ লুটুমাৰি নৈ। উপায়হীন কৃষকে বৰপানী নৈত মাৰিছে বান্ধ। মূৰে কপালে হাত দিছে হাজাৰ হাজাৰ কৃষকে। নগাঁৱৰ গৰুবাট আৰু জৰাবাৰী মৌজাৰ হাজাৰ হাজাৰ কৃষকে লুটুমাৰি নামৰ এইখন সৰু নদীৰ ওপৰতে নিৰ্ভৰ কৰি প্ৰতি বছৰে কৰি আহিছে হাজাৰ হাজাৰ বিঘাৰ কৃষিভূমি। কিন্তু চলিত বৰ্ষত নদীখন একেবাৰে শুকাই যোৱাৰ ফলত চিৰাল ফাট মেলিবলৈ ধৰিছে বৃহত্তৰ কৃষিভূমি। বৰপানী নৈত মেচিনেৰে বালি খনন অসাধু ব্যৱসায়ীৰ। মেচিনেৰে বালি খননৰ ফলত দ হৈ পৰিছে বৰপানী নৈৰ বক্ষ, শুকাই গৈছে লুটুমাৰি নৈ। পানী উঠাই নিদিয়ে সম্ভৱ এতিয়াও ক'ব নোৱাৰিছোঁ। ৰাইজে বহুত প্ৰচেষ্টা চলাই আছে, চেষ্টাৰ চলত যদি পানী উঠে যদি ৰাইজে মানে উপকৃত হ'ব, যদি পানী তুলিব নোৱাৰে ৰাইজে উপকৃত নহ'ব। ইয়াত যদি চৰকাৰী বিষয়া কোনোবাই যদি ইয়াত অলপ সহায় সহযোগিতা কৰে তেতিয়াহ'লে কৃষিভূমি ভূমিসমূহ মানে নদীখনত মানে লুটুমাৰি নদীখন পানী নাই, যিহেতু পানী নাইকিয়া বৰপানী নদীখন দ হৈ গ'ল, লুটুমাৰি নদীখন মানে বাম হৈ গৈছে। বাম হৈ যোৱাৰ ফল এইটোৱেই যে বৰপানী নদীখনত বালি পোহৰ বালি খান্দি খাৰি খান্দি মিলি লুটুমাৰি নদীখন বাম হৈ গৈছে, যাৰ বাবে ৰাইজে বৰপানী নৈ ভেটা দি লুটুমাৰি নৈ বোৱাই কৃষিভূমিলৈ পানী নিয়াৰ ব্যৱস্থা কৰিছে। মধ্যস্থল দুখুটিমুখ, এই দুখুটিমুখত বৰপানী নদীৰ পৰা যিটো পানী আপোনাৰ লুটুমাৰি নদীয়ে বৈ গৈছিলে, এই পানীটো ইতিমধ্যে বন্ধ হৈ গৈছে। বন্ধ হৈ যোৱাৰ মূল কাৰণটোৱে হৈছে বৰপানী নদীত বালি মাফিয়াই বালি খনন মেচিনেৰে কৰাৰ ফলত লুটুমাৰি নদীখন শুকাই যোৱাত আমি কৃষিজীৱী মানুহসকলে অথাই সাগৰত আমি কক পকাবলগীয়া হৈছে। ৰাইজে লুটুমাৰি নৈত খনন চলাই ইয়াৰ বক্ষ দ কৰাৰ বাবে কৰ্তৃপক্ষক দাবী জনাইছে। যি 2.5 লাখ ৰহা সমষ্টি আৰু আপোনাৰ ব্ৰহ্মপুৰ সমষ্টি অন্তৰ্গত দুই বৰপানী আৰু লুটুমাৰীৰ মাজত আমাৰ 2.5 লাখ কৃষকে খেতি কৰে। আজি খেতি এনেকুৱা অৱস্থা হ'ল মূল কাৰণটোৱে হৈছে বৰপানী নদীখনত অধে মধে বালি মেচিন বহোৱাৰ ফলত আজি বৰপানী নদীখন দ হৈ গৈছে সম্পূৰ্ণৰূপে আৰু লগতে লুটুমাৰী নদীখন বাম হৈ গৈছে। গতিকে চৰকাৰক এইটোৱে অনুৰোধ জনাওঁ যাতে উপযুক্ত আপোনালোকৰ ইনকোৱাৰী বিষয়া খতিত হওক, গাঁও সেৱকৰ পৰা আৰম্ভ কৰি কৃষি বিষয়া জলসিঞ্চন মাননীয় বিভাগৰ মন্ত্ৰীসকলে সকলোৱে আপোনালোকে চালি জাৰি যাতে আমাৰ লুটুমাৰী নদীখন সম্পূৰ্ণৰূপে খনন কাৰ্য মুকলি কৰি দিয়ে। তাৰ বাবে আমাৰ কৃষকসকলে সম্পূৰ্ণৰূপে খেতি কৰাত আৰু পানীখিনি লোৱাত সুবিধা যাতে হয় চৰকাৰক এইটো আবেদন কৰিছিলোঁ। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্ট, প্ৰথম খবৰ।